অবশেষত গালৰিল চৰকাৰৰ নীট ইউজিচি নেটৰ বিসংগতিৰ পিছতে প্ৰৱৰ্তন হ'ল কঠোৰ আইন। প্ৰশ্নকাকত ফাদিল, অসত পন্থাৰ উধৰ বাবে কাৰ্যকৰী হ'ল পাব্লিক এক্সামিনেশ্যন এক্ট 2024। এই আইনত আছে 10 বছৰলৈকে কাৰদণ্ড, 1 কোটি টকালৈকে জৰিমনা। চিকিৎসা পাঠ্যক্ৰমৰ প্ৰৱেশিকা পৰীক্ষা নীটৰ ফলাফলক লৈ সূত্ৰপাত ঘটিছিল দেশজোৰা বিতৰ্কৰ। নীটৰ প্ৰশ্নকাকত ফাদিল আৰু একাংশ পৰীক্ষাৰ্থীয়ে অসত পন্থা অৱলম্বন কৰাৰ অভিযোগত দেশজুৰি অব্যাহত আছে প্ৰতিবাদ। নীটৰ পিছত অনুষ্ঠিত হোৱা UGC নেটক লৈও উত্থাপন হয় অনুৰূপ অভিযোগ। বাতিল কৰা হয় UGC নেট পৰীক্ষা, পুনৰ বিসংগতিৰ আশংকাত স্থগিত ৰখা হয় CSIR UGC নেট। এই আটাইবোৰ প্ৰতিযোগিতামূলক পৰীক্ষাই অনুষ্ঠিত কৰিছিল NTA অৰ্থাৎ নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে। এই গুৰুত্বপূৰ্ণ পৰীক্ষাৰ বিসংগতিক লৈ দেশজুৰি প্ৰতিবাদ অব্যাহত থকাৰ সময়তে কেন্দ্ৰীয় চৰকাৰে প্ৰৱৰ্তন কৰে এক কঠোৰ আইন। শুকুৰবাৰে নিশা কেন্দ্ৰীয় কৰ্মী প্ৰশাসন, ৰাজহুৱা আপত্তি আৰু পেঞ্চন মন্ত্ৰালয়ে কাৰ্যকৰী কৰে পাব্লিক এক্সামিনেশ্যন এক্ট 2024। মূলত প্ৰশ্নকাকত ফাদিল আৰু পৰীক্ষাত অসত পন্থাৰ ৰোধৰ উদ্দেশ্যে প্ৰৱৰ্তন কৰা হৈছে এই আইন। কিন্তু এই আইনেৰে কিদৰে ৰোধ হ'ব পৰীক্ষাৰ বিসংগতি? কি কি ব্যৱস্থা আছে এই নতুন আইনত? কি শাস্তি ভোগ কৰিব লাগিব দোষী সাব্যস্ত হোৱা লোকে? উল্লেখ্য যে যোৱা ফেব্ৰুৱাৰীত অনুষ্ঠিত সংসদৰ বাজেট অধিৱেশনত উভয় সদনতে গৃহীত হৈছিল এই পৰীক্ষা সম্পৰ্কীয় বিধেয়ক। 13 ফেব্ৰুৱাৰীত ৰাষ্ট্ৰপতিয়ে স্বাক্ষৰ কৰাৰ পিছতে আইনত পৰিণত হয় বিধেয়কখন। এই আইনত সন্নিৱিষ্ট ব্যৱস্থা অনুসৰি প্ৰশ্নকাকত ফাদিলত দোষী সাব্যস্ত হ'লে ভোগ কৰিব লাগিব ন্যূনতম 3-5 বছৰ পৰ্যন্ত কাৰাদণ্ড, আদায় দিব লাগিব 5,00,000 টকালৈকে জৰিমনাও, জামিনবিহীন ধাৰাৰ অধীনত ৰুজু কৰা হ'ব গোচৰ। পৰীক্ষাত নকল বা কোনো জালিয়াতিৰ বিষয়ে জানিও অভিযোগ দাখিল নকৰিলে পৰীক্ষা আয়োজক সংস্থাই দিব লাগিব 1 কোটি টকালৈকে জৰিমনা। কেলেংকাৰীত জড়িত বিষয়া কৰ্মচাৰীক বিহা হ'ব 3 বছৰ পৰ্যন্ত কাৰাদণ্ড। ইয়াৰ উপৰি এই শাস্তি হ'ব পাৰে সৰ্বাধিক 10 বছৰৰ কাৰাদণ্ড অথবা 1 কোটি টকালৈকে জৰিমনা। পৰীক্ষা আয়োজক সংস্থা অপৰাধত জড়িত থাকিলে বিহা হ'ব ন্যূনতম 5 বছৰ, সৰ্বাধিক 10 বছৰ পৰ্যন্ত কাৰাদণ্ড। দোষীক বিহা হ'ব 1 কোটি টকাৰ জৰিমনা। উল্লেখ্য যে NTA অনুষ্ঠিত কৰা পূৰ্বৰ কেইবাটাও পৰীক্ষাত এনে বিসংগতিৰ অভিযোগ উত্থাপন হৈ আহিছে। এইবাৰ নীটক লৈ হোৱা খেলিমেলি পোহৰলৈ অহাৰ পিছতে দেশজুৰি আৰম্ভ হৈছে প্ৰতিবাদ। নেশ্যনেল ডেস্ক, NK TV।